কাখন ভাৰতৰ কাৰণে বলবৎ হৈছে যদি নাহে কি আহাটো নাই কিছুমান কথাত যদিটো উত্তৰ নাই একমাহ হৈ গ'ল এজনো কি অহা নাই কিয় মানুহক আবেগিক কৰিছিলে যে দুই কোটি মানুহ আহিব ট্ৰাকত মানুহ উঠি ৰেডি হৈ আছে সেইবিলাক কথা আমি কৈছিলোঁ নে তেওঁ কৈছিলে এতিয়া তেওঁৰ পুৰণা প্ৰত্যেকটো ষ্টেটমেণ্ট লৈ এটা এটা পুলিচ কেছ হ'ব হত্যাকাৰীক তেওঁ জাহাজত উঠাই ল'লে গতিকে জাহাজটো ফুটিবই টেঙাখাটত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া হৈ প্ৰচাৰ চলালোঁ সুন্দৰ পৰিৱেশ আৰু এখন মিটিং আছে খোৱাঙত তাতো ভাল হ'ব আৰু ডিব্ৰুগড়ত আমি অভিলেখ ভোটত জয়লাভ কৰিম ছাৰ টেঙাখাটৰ পৰা আৰম্ভ কৰি সমগ্ৰ উজনি অসমত ক্ষুদ্ৰ চাহ খেতিয়ক তেওঁলোকৰ বিভিন্ন সমস্যা আছে আজিও সেই বিষয়ে তেওঁলোকে উপস্থাপন কৰিব বিচাৰিছে ক্ষুদ্ৰ চাহ খেতিয়ক আৰু অসমৰ চাহ এটা সংকট আৰু দুৰ্যোগৰ মাজেৰে সময় পাৰ কৰিছে ৰাজ্য চৰকাৰে আমি বিভিন্ন সময়ত সহায় সহযোগিতা আগবঢ়াই আছোঁ ইলেকশ্যনৰ পিছত মই তেওঁলোকৰ লগত আৰু এবাৰ বহিম অখিল গগৈ কৈছে যে আপুনি যদি বাংলাদেশী নাহে আপুনি কাখন বলবৎ কিয় কৰা হৈছে কাখন ভাৰতৰ কাৰণে বলবৎ হৈছে যদি নাহে কি অহাটো নাই কিছুমান কথাত যদিটো উত্তৰ নাই একমাহ হৈ গ'ল এজনো কিয় অহা নাই কা আছে ভাৰতৰ কাৰণে আমি প্ৰথমৰ পৰাই কৈছোঁ যে কাত অসমৰ এজনো নতুন মানুহ নাহে আমাৰ কথা কিয় বিশ্বাস কৰা নাছিলে কিয় মানুহক আবেগিক কৰিছিলে যে দুই কোটি মানুহ আহিব ট্ৰাকত মানুহ উঠি ৰেডি হৈ আছে সেইবিলাক কথা আমি কৈছিলোঁ নে তেওঁ কৈছিলে এতিয়া তেওঁৰ পুৰণা প্ৰত্যেকটো ষ্টেটমেণ্ট লৈ এটা এটা পুলিচ কেছ হ'ব জাহাজৰ ওপৰত কি ক'ব ছাৰ জাহাজটোতো তলত ফুটিলে আপুনি কৈ আছে জাহাজৰ জাহাজটো ফুটিলে না কাৰণ জাহাজে গৈ অসম আন্দোলনৰ শ্বহীদ ইন্দিৰা গান্ধী ৰাহুল গান্ধী ৰাজীৱ গান্ধী পৰিয়ালটোৱে 900 শ্বহীদক মাৰিলে সেই শ্বহীদক মৃত্যু হত্যাকাৰীক তেওঁ জাহাজত উঠাই ল'লে গতিকে জাহাজটো ফুটিবই জাহাজে প্ৰভাৱ পেলাব নিদিব ক'ত প্ৰভাৱ ফুটিলেহে জাহাজটোতো ফুটি থাকিলে আপোনাৰ নেত্ৰী আপোনাৰ সমালোচনা কৰিছে যে কেতিয়া যদি বিজেপি যদি জইন কৰে বোলে হিমন্ত বিশ্ব শৰ্মা হ'ব হিমন্ত বিশ্ব শৰ্মা বিজেপি জইন কৰিলে তেওঁ হিমন্ত বিশ্ব শৰ্মা কোন চিনি নাপায় নহয় হয় নহয়